সুধিবলৈ মন যায় উত্তৰ পূব সীমান্ত ৰেলৱেৰ বাবে আপোন কোন, নিউ জলপাইগুৰি নে গুৱাহাটী আপোন? শেহতীয়াকৈ নিউ জলপাইগুৰিৰ পৰা পাটনালৈ তৃতীয়খন বন্দে ভাৰত এক্সপ্ৰেছ মুকলি কৰা হ'ল। ইতিমধ্যে নিউ জলপাইগুৰিৰ পৰা হাওৰা আৰু গুৱাহাটীলৈ দুখনকৈ বন্দে ভাৰত এক্সপ্ৰেছ বিগত সময়তো মুকলি কৰা হৈছিল। তদুপৰি নিউ জলপাইগুৰিৰ পৰা হাওৰালৈ শতাব্দী এক্সপ্ৰেছৰ সেৱাও উপলব্ধ। সকলো মিলাই নিউ জলপাইগুৰিৰ পৰা ভিন্ন স্থানলৈ দৈনিক অৰ্ধ সাপ্তাহিক বা সাপ্তাহিকভাৱে যাত্ৰীবাহী ৰেল চলে প্ৰায় 20খন। দেশৰ ৰাজধানী দিল্লীলৈ চলাচল কৰে 17খন ৰেল, কিন্তু গুৱাহাটীৰ পৰা বা গুৱাহাটী হৈ হাওৰালৈ চলাচল কৰে মাত্ৰ 10খন ৰেল, দিল্লীলৈ চলে মাত্ৰ 12খন ৰেল। তদুপৰি নিউ জলপাইগুৰিৰ পৰা ঢাকালৈ চলাচল কৰে মিতালী এক্সপ্ৰেছ নামৰ আন্তঃৰাষ্ট্ৰীয় ৰেলখন। গতিকে হিচাপ কৰক, উত্তৰ পূব সীমান্ত ৰেলৱেৰ জৰিয়তে অসম কিমান দূৰ উপকৃত হৈছে? এই সকলো বিষয় গুৱাহাটীত শেহতীয়াকৈ অনুষ্ঠিত ৰেলমেলত উত্থাপন কৰা হৈছিল। সংখ্যাগৰিষ্ঠ লোকে প্ৰস্তাৱ দিছিল উত্তৰ পূব সীমান্ত ৰেলৱেক নতুনকৈ গঠন কৰা হওক, অৰ্থাৎ আলিপুৰ দুৱাৰ আৰু কাটিহাৰ সংমণ্ডলক কৰ্তন কৰি শিলচৰত এটা নতুন সংমণ্ডল গঠন কৰাৰ প্ৰস্তাৱ উত্থাপন কৰা হৈছিল, কিয়নো ত্ৰিপুৰা, মিজোৰাম আৰু মণিপুৰলৈ ৰেল সেৱাৰ সম্প্ৰসাৰণ হৈছে। আনহাতে ব্ৰহ্মপুত্ৰৰ উত্তৰ দিশে নাহৰ লাগোন পাছিঘাটলৈও ৰেল সেৱা সম্প্ৰসাৰিত হৈছে। গতিকে লখিমপুৰতো প্ৰয়োজন হৈছে এটা সংমণ্ডল। তাৎপৰ্যপূৰ্ণভাৱে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ প্ৰথমাৱস্থাতে উত্তৰ পূব সীমান্ত ৰেলৱেৰ নামৰ পৰা সীমান্ত শব্দ কৰ্তনৰ প্ৰস্তাৱ লোৱা হৈছিল। ইয়াৰ জৰিয়তে সংমণ্ডলটোৰ কামৰ পৰিসীমা উত্তৰ পূৰ্বাঞ্চলতে সীমিত ৰখাৰ দিহা কৰিছিল চৰকাৰে, কিন্তু কাম একোৱেই নহল। ফলত উত্তৰ পূব সীমান্ত ৰেলৱে অসমৰ বাবে হৈ পৰিছে হাৰমাল। নামত থাকিও অসমৰ বাবে একো কামত অহা নাই এই সংমণ্ডল। নিউজ ডেস্ক, বাৰ্তা ইনী।